বিলয়ে লগ নেৰা হৈছে বিজেপিৰ মন্ত্ৰী। এবাৰ কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ বিলয়। ৰিজিজুৰ দৰেই একে ভুল কৰিলে সেহৱাগ আৰু ৰণবীৰ সিঙে। কি এই বিশেষ ভুল? হয়, লক্ষদ্বীপৰ বুলিছ শ্বেয়াৰ কৰিলে মালদ্বীপৰ ফটো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লক্ষদ্বীপ ভ্ৰমণৰ পিছতে জোৱাৰ উঠিছে সামাজিক মাধ্যমত। এফালে লক্ষদ্বীপক লৈ গঢ়ি উঠা পৰ্যটনৰ সম্ভাৱনীয়তা আৰু আনফালে মালদ্বীপৰ নেতাৰ মন্তব্য সৃষ্টি কৰা বিতৰ্কই সামাজিক মাধ্যমত তোলপাৰ লগাইছে। মোদীৰ লক্ষদ্বীপ ভ্ৰমণৰ ফটো সামাজিক মাধ্যমত প্ৰকাশ পোৱাৰ পিছত বহু সাধাৰণ লোকৰ লগতে বিজেপিৰ বহু নেতা মন্ত্ৰীয়েও লক্ষদ্বীপৰ পৰ্যটনৰ সম্ভাৱনীয়তা সম্পৰ্কে পোষ্ট কৰে। কিন্তু এইদৰে পোষ্ট কৰিবলৈ গৈ বিপাঙত পৰে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু। টুইটাৰত ৰিজিজুৱে শ্বেয়াৰ কৰে দুখন ফটো। এই দুখন ফটো ৰিজিজুৱে লক্ষদ্বীপৰ বুলি দাবী কৰে। কিন্তু তাৰ পিছতে সামাজিক মাধ্যমত ফাদিল হয় ৰিজিজুৰ ভুল। নেটিজেনে প্ৰকাশ কৰে ৰিজিজুৱে পোষ্ট কৰা এই ছবি নহয় লক্ষদ্বীপৰ। মন্ত্ৰীগৰাকীয়ে শ্বেয়াৰ কৰা দুয়োখন ছবি আচলতে মালদ্বীপৰহে বুলি নিশ্চিত হয় আৰু সামাজিক মাধ্যম ব্যৱহাৰকাৰীসকলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক সমালোচনাৰ লক্ষ্য কৰি লয়। তাৰ পাছতে কিৰেণ ৰিজিজুৰ অফিচিয়েল একাউণ্টৰ পৰা ডিলিট কৰা হয় পোষ্টটো। একেদৰে দেশৰ প্ৰাক্তন ক্ৰিকেটাৰ বীৰেন্দ্ৰ সেহৱাগ আৰু বলিউডৰ অভিনেতা ৰণবীৰ সিঙেও দেশৰ আকৰ্ষণীয় স্থান বুলি বিদেশৰ কোনো স্থানৰ ছবি পোষ্ট কৰি নেটিজেনৰ সমালোচনা আৰু ট্ৰলৰ সন্মুখীন হোৱাৰ পিছত নিজৰ একাউণ্টৰ পৰা এই পোষ্ট ডিলিট কৰিবলৈ বাধ্য হয়। প্ৰাক্তন ক্ৰিকেটাৰ বীৰেন্দ্ৰ সেহৱাগে টুইটাৰত পণ্ডিচেৰী আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ বুলি উল্লেখ কৰি শ্বেয়াৰ কৰিছিল চাৰিখন ছবি। কিন্তু এই ছবিকেইখনৰ তৃতীয় ফটোখন প্ৰকৃততে ফ্ৰেন্স পলিনেছিয়াৰ বৰা বৰা দ্বীপৰ বুলি প্ৰমাণিত হয়। ইয়াৰ পিছত সেহৱাগে ডিলিট কৰে পোষ্টটো। আনহাতে ৰণবীৰ সিঙে লক্ষদ্বীপৰ বুলি উল্লেখ কৰি নিজৰ টুইটাৰ একাউণ্টৰ পৰা শ্বেয়াৰ কৰিছিল কেইখনমান ছবি। কিন্তু এই ছবিকেইখনো মালদ্বীপৰ বুলি নিশ্চিত হয় আৰু পিছত ছ'চিয়েল মিডিয়াত সমালোচনাৰ সন্মুখীন হোৱাৰ পাছতে পোষ্টটো ডিলিট কৰে ৰণবীৰে। উল্লেখযোগ্য যে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লক্ষদ্বীপ ভ্ৰমণ কৰি সেই ভ্ৰমণৰ ছবি সামাজিক মাধ্যমত শ্বেয়াৰ কৰাৰ পিছতে মোদীক কটাক্ষ কৰি মালদ্বীপৰ এজন নেতাই এক পোষ্ট কৰাৰ পাছতে বিতৰ্কৰ সৃষ্টি হৈছিল। শাসকীয় দলৰ মালদ্বীপৰ সাংসদগৰাকীয়ে এক টুইটযোগে কয় যে ভাৰতৰ দৰে বৃহৎ দেশ এখনে শ্ৰীলংকাৰ দৰে সৰু অৰ্থনীতি নকল কৰি ধন ঘটাৰ চেষ্টা কৰাটো অতি দুখৰ বিষয়। ইয়াৰ পাছতে ভাৰতৰ অভিনেতা, প্ৰাক্তন ক্ৰিকেটাৰ, শাসকীয় দলৰ নেতাসকলে তেওঁক প্ৰত্যুত্তৰ দিয়ে যদিও মন্ত্ৰী কিৰেণ ৰিজিজু, বীৰেন্দ্ৰ সেহৱাগ আৰু ৰণবীৰ সিঙে ফটো শ্বেয়াৰ কৰোঁতে ভুলটো কৰি পেলালে। ভিডিঅ' এডিটৰ ৱাৰীৰ সহযোগত নেশ্যনেল ডেস্ক, নৰ্থ ইষ্ট নাও।